পুনৰ লৈ আহিছো অন্য গুৰুত্বপূৰ্ণ খবৰ। এতিয়া বতৰৰ পৰা আহি পৰিছে সতৰ্কবাণী। 2 এপ্ৰিললৈকে জাৰি কৰিল য়েল্ল' এলাৰ্ট। ৰাজ্যত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ, তাৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই, সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। কেইবাখনো জিলাত হ'ব ধাৰাসাৰ বৰষুণ আৰু অসমত ধুমুহা বৰষুণৰ সম্ভাৱনা, লগতে উত্তৰ পূবতো সমান্তৰালকৈ হ'ব ধুমুহা বৰষুণ। অসম, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মেঘালয়, মিজোৰাম আৰু ত্ৰিপুৰাতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। আমি জনাইছোঁ দৰ্শকসকলক, এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। 2 এপ্ৰিললৈকে জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। ৰাজ্যৰ বিভিন্ন জিলাত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এতিয়া সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। অসমৰ লগতে উত্তৰ পূবতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। ধুমুহা বৰষুণৰ সম্ভাৱনা আছে অসমত, লগতে উত্তৰ পূবতো। অসম, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মেঘালয়, মিজোৰাম আৰু ত্ৰিপুৰাত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ, যাৰ বাবে ঠায়ে ঠায়ে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। আৰু বিশেষকৈ অসমত 2 এপ্ৰিললৈকে জাৰি কৰিলে য়েল্ল' এলাৰ্ট, আহিব পাৰে ভয়ানক প্ৰচণ্ড ধুমুহা বৰষুণ। অসমত পুনৰ ধুমুহা বৰষুণৰ যি সতৰ্কবাণী জাৰি কৰিছে, সেই সতৰ্কবাণীৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া প্ৰত্যেকগৰাকী লোককে সাৱধানতা অৱলম্বন কৰিবলৈ নিৰ্দেশ জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। যিকোনো সময়তে হ'ব পাৰে ধুমুহা বৰষুণ, আৰু বিশেষকৈ প্ৰচণ্ড বৰষুণ আৰু ধুমুহা শীঘ্ৰে আহিব অসমত। আৰু বৰ্তমান দেখা গৈছে গুৱাহাটী মহানগৰীকে আদি কৰি কেইবাখনো জিলাত এতিয়াও পৰ্যন্ত ধাৰাসাৰ বৰষুণ দেখা গৈছে। আৰু তাৰ পিছত যি বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য, সেই তথ্য অনুসৰি ৰাজ্যৰ আন আন জিলাতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। আৰু 2 এপ্ৰিললৈকে ভয়ানক হ'ব পাৰে বতৰৰ পৰিস্থিতি। বতৰৰ পৰিস্থিতিক লৈ এতিয়া সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 2 এপ্ৰিললৈকে য়েল্ল' এলাৰ্ট জাৰি কৰিছে। যিকোনো সময়তে পৰিস্থিতি অতি ভয়ংকৰ হ'ব পাৰে বুলি উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আমি পুনৰ জনাইছোঁ এই খবৰ যে 2 এপ্ৰিললৈকে জাৰি কৰিছে য়েল্ল' এলাৰ্ট। ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ এতিয়া সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। কেইবাখনো জিলাত হ'ব ধাৰাসাৰ বৰষুণ। অসমত ধুমুহা বৰষুণৰ সম্ভাৱনা ভয়ংকৰ হ'ব পাৰে, ভয়ংকৰ কাল ৰূপ ল'ব পাৰে, পৰিস্থিতি অতি বেয়া হ'ব পাৰে বতৰৰ। আৰু অসম, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মেঘালয়, মিজোৰাম, ত্ৰিপুৰাতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। পুনৰ লৈ আহিছোঁ অন্য গুৰুত্বপূৰ্ণ খবৰ। এতিয়া বতৰক লৈ আহি কৰিছে সতৰ্কবাণী। 2 এপ্ৰিললৈকে জাৰি কৰিল য়েল্ল' এলাৰ্ট। ৰাজ্যত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ, তাৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। কেইবাখনো জিলাত হ'ব ধাৰাসাৰ বৰষুণ আৰু অসমত ধুমুহা বৰষুণৰ সম্ভাৱনা, লগতে উত্তৰ পূবতো সমান্তৰালকৈ হ'ব ধুমুহা বৰষুণ। অসম, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মেঘালয়, মিজোৰাম আৰু ত্ৰিপুৰাতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। আমি জনাইছোঁ দৰ্শকসকলক, এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। 2 এপ্ৰিললৈকে জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট। ৰাজ্যৰ বিভিন্ন জিলাত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। প্ৰচণ্ড ধুমুহা বৰষুণৰ আগজাননী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এতিয়া সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। অসমৰ লগতে উত্তৰ পূবতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। ধুমুহা বৰষুণৰ সম্ভাৱনা আছে অসমত, লগতে উত্তৰ পূবতো। অসম, অৰুণাচল, নাগালেণ্ড, মণিপুৰ, মেঘালয়, মিজোৰাম আৰু ত্ৰিপুৰাত হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ, যাৰ বাবে ঠায়ে ঠায়ে য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। আৰু বিশেষকৈ অসমত 2 এপ্ৰিললৈকে জাৰি কৰিলে য়েল্ল' এলাৰ্ট, আহিব পাৰে ভয়ানক প্ৰচণ্ড ধুমুহা বৰষুণ। অসমত পুনৰ ধুমুহা বৰষুণৰ যি সতৰ্কবাণী জাৰি কৰিছে, সেই সতৰ্কবাণীৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া প্ৰত্যেকগৰাকী লোককে সাৱধানতা অৱলম্বন কৰিবলৈ নিৰ্দেশ জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। যিকোনো সময়তে হ'ব পাৰে ধুমুহা বৰষুণ, আৰু বিশেষকৈ প্ৰচণ্ড বৰষুণ আৰু ধুমুহা শীঘ্ৰে আহিব অসমত। আৰু বৰ্তমান দেখা গৈছে গুৱাহাটী মহানগৰীকে আদি কৰি কেইবাখনো জিলাত এতিয়াও পৰ্যন্ত ধাৰাসাৰ বৰষুণ দেখা গৈছে। আৰু তাৰ পিছত যি বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য, সেই তথ্য অনুসৰি ৰাজ্যৰ আন আন জিলাতো হ'ব প্ৰচণ্ড ধুমুহা বৰষুণ। আৰু 2 এপ্ৰিললৈকে ভয়ানক হ'ব পাৰে বতৰৰ পৰিস্থিতি। বতৰৰ পৰিস্থিতিক লৈ এতিয়া সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 2 এপ্ৰিললৈকে য়েল্ল' এলাৰ্ট জাৰি কৰিছে। যিকোনো সময়তে পৰিস্থিতি অতি ভয়ংকৰ হ'ব পাৰে বুলি উল্লেখ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আমি পুনৰ জনাইছোঁ এই খবৰ যে 2 এপ্ৰিললৈকে জাৰি কৰিছে য়েল্ল' এলাৰ্ট। ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ এতিয়া
সতর্কবাণী জারি করেছে বতর বিজ্ঞান কেন্দ্রই। কেবাখনো জেলাত হব ধারাসার বরষুণ, অসমত ধুমুহা বরষুণের সম্ভাবনা, ভয়ঙ্কর হব পারে, ভয়ঙ্কর কাল রূপ লোক পারে, পরিস্থিতি অতি বেয়া হব পারে বতরের। আর অরুণাচল, নাগাল্যান্ড, মণিপুর, মেঘালয়, মিজোরাম, ত্রিপুরাতেও হব প্রচন্ড ধুমুহা বরষুণ। সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নাকি? কেবল স্কিনখনেই নহয়, স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো, লগতে হাত ভরি যতনও খুবই প্রয়োজনীয়। মুকলি হল জেন আর্ট বিউটি স্টুডিও এন্ড স্পা সালুন, যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর, এবভ কানাড়া ব্যাংক, জোরোড, গুৱাহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।